হেল্ল' ফ্ৰেণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' ফাইনেলি অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা দুহেজাৰ একৈছ চনৰ যিটো ভোটাৰ ফাইনেল ভোটাৰ তালিকা আছে সেইটো ফাইনেলি প্ৰকাশ পালে তো আপোনালোকে সেইটো কেনেকৈ ডাউনলোড কৰিব আপোনাৰ মোবাইলত মাত্ৰ দুই এক মিনিটৰ ভিতৰতে আপোনাৰ সেই ভোটাৰ লিষ্টটো আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু এটা কথা কৈ দিব বিচাৰিছোঁ আপোনাৰ যদি এইটো ভোটাৰ লিষ্টত আপোনাৰ নাম নাথাকে তেনেহ'লে আপোনালোকে যিটো অহা বিধানসভাৰ আপোনালোকে ভোট আছে সেইটো কিন্তু আপোনালোকে দিব নোৱাৰিব তো আপোনালোকে যদি ভোটাৰত নাম আহিছে নাম উঠিছে তেনেহ'লে আপোনালোকে লিষ্টটো কেনেকৈ ডাউনলোড কৰে আৰু আপোনাৰ নামটো চাওক আপোনাৰ নামখিনি আছেনে নাই আপোনাৰ ফেমিলিৰ নামখিনি আছেনে নাই তো আপোনালোকে সেইটো চাওক কেনেকৈ আপোনালোকে ডাউনলোড কৰিব ত' সেইটোৰ কাৰণে আপোনালোকে এট ফাৰ্ষ্ট কি কৰিব মই ডিছক্ৰিপশ্যন বক্সত লিংক দি দিম নহ'লে আপোনালোকে গুগলত গৈ ছাৰ্চ কৰিব নেশ্যনেল পৰ্টাৰ ছাৰ্ভিছ পৰ্টেল তো আপোনালোকে চাৰ্চ কৰি এনেকুৱা আপোনালোকে এনেকুৱা এটা পেজ খোল খাব তো ইয়াত আপোনালোকে চাব পাৰিছে চিলেক্ট ষ্টেট তো আপোনালোকে চেলেক্ট ষ্টেটটো কৰিব চিলেক্ট ষ্টেট কৰাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰিছে মই ইয়াতে অসম কৰিলোঁ আপোনালোকে নিশ্চয় আছাম কৰিব তো তাৰপিছত কি কৰিব ইয়াতে গ' চাব পাৰিছে গ'ত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত তাত ল'ডিং ল'ব ল'ডিং লোৱাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰিছে ইয়াতে মাদাৰ ৰোল ছাপ্লিমেণ্ট ৰ'ল তো আপোনালোকে ইয়াতে চাব পাৰিছে ফাৰ্ষ্ট এট ফাৰ্ষ্টত চিলেক্ট দা ডিষ্ট্ৰিক্ট তো আপোনালোকে ডিষ্ট্ৰিক্ট আপোনাৰ যিটো ডিষ্ট্ৰিক্ট এইটো এতিয়া আপোনালোকে চিলেক্ট কৰিব চেলেক্ট কৰাৰ পিছত এটা আপোনালোকে চাব চিলেক্ট নে লেক নেম তো আপোনালোকে ইয়াতে আপোনাৰ যিটো লেক আছে আপোনাৰ যিটো কি আছে সেইটো আপোনালোকে চিলেক্ট কৰিব তাৰপিছত ইয়াতে আপোনালোকে চাওক চিলেক্ট পলিং পলিং ষ্টেশ্যন আপোনালোকে পলিং ষ্টেচন ইয়াতে আপোনাৰটো চিলেক্ট কৰি দিব মইতো ইয়াতে ছেলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰিছে মাদাৰ ৰ'ল তো আপোনালোকে এইটো চেঞ্জ নকৰিব ছাপ্লিমেণ্ট ইয়াতে চাব পাৰিছে ছাপ্লিমেণ্ট ৰ'ল তো আপোনালোকে ছাপ্লিমেণ্ট ৰ'লটো নিদি আপোনালোকে মাদাৰ ৰ'ল যিটো আছে সেইটো ৰাখিব দিব তাৰপিছত ইয়াতে আপোনালোকে এটা কেলকুলেশ্যন চাব পাৰিছে ছেভেণ্টি টু প্লাছ ফাইভ ত' আপোনাৰ যিটো আহে সেইটো দি দিব তো ই মই ইয়াতে বহাই দিছোঁ ছেভেণ্টি টু প্লাছ ফাইভ ইয়াতে হ'ল ছেভেণ্টি ছেভেন ত' মই ইয়াতে ছেভেণ্টি চেভেন বহাই দিলোঁ ছেভেণ্টি চেভেন বয় দিয়াৰ পিছত ইয়াত আপোনালোকে চাব পাৰিছে ভিউ ৰ'ল তো আপোনালোকে ভিউ ৰ'লত ক্লিক কৰিব আপোনাৰটো বয় দিয়াৰ পিছত তাৰপিছত ইয়াতে আপোনালোকে চাব পাৰিছে ডাউনলোড হৈ গ'ল তো আপোনালোকে এইটো অপেন কৰিব আপোনাৰ যিটো ভোটাৰ লিষ্টখন আছে ইয়াত আপোনালোকে চাব পাৰিব ইয়াতে আপোনালোকে চাব পাৰিছে মই ইয়াতে আপোনালোকে দেখুৱাই দিব বিচাৰিছোঁ ইয়াতে আপোনালোকে চাব পাৰিছে ভোটাৰ তালিকা দুহেজাৰ একৈছ এ আছ' থ্ৰী অসম ত' ইয়াতে আপোনাৰ যিটো নতুন ভোটাৰ হয় নতুন ভোটাৰ লিষ্ট হয় দুহেজাৰ একৈছ চনৰ সেইটো ইয়াতে অলৰেডি পাব্লিছ কৰিলে তো আপোনালোকে প্ৰত্যেকখন ইয়াতে আপোনাৰ গাঁৱৰ পৰা আপোনাৰ অঞ্চলৰ আপোনালোকে ভিলেজৰ সেইটো আপোনালোকে ভোটাৰ লিষ্টটো পাই যাব তো এনেকুৱা আপোনালোকে ডাউনলোড কৰিব আৰু এটা কথা কৈ দিব বিচাৰিছোঁ আপোনালোকে যদি আপোনাৰ নতুনকৈ নামভৰ্তি কৰিছে তেনেহ'লে কিন্তু আপোনাৰ ফেমিলিৰ ওচৰত আপোনালোকে নামটো নাপায় আপোনালোকে কি কৰিব একে একেবাৰে যিটো ভোটাৰ লিষ্ট আছে তাতো ফালৰ ফালে যাব আপোনালোকে লাষ্টৰ ফালে যাব লাষ্টৰ ফালে যোৱাৰ পিছত ইয়াতে আপোনালোকে নতুনকৈ যাব পাৰিব এনেকুৱা আপোনালোকে লাষ্টৰ ফালে আপোনাৰ যিটো নতুনকৈ নাম উঠাইছিল সেইবিলাক মানুহৰ ইয়াতে নামখিনি দিয়া থাকিব তাৰ পৰা আপোনালোকে যাব পাৰিব ত' এতিয়া বহুতে কুৱেশ্যন কৰিব হ'ব হয় যে আপোনালোকে ইয়াতে ফটো ফটো থকা ভোটাৰ লিষ্টটো ক'ত পাম এইটো আপোনালোকে যদি ফটো থকা ভোটাৰ লিষ্টটো খুজিব খোজে তেনেহ'লে আপোনালোকে ভি এলৰ ওচৰত বা আপোনাৰ যিটো পঞ্চায়ত আছে বা আপোনাৰ যিটো কি আছে মিউনিচিপালিটি আছে আপোনালোকে তাতে গৈ পিনে আপোনালোকে পাব ইয়াতে আপোনালোকে অনলাইনৰ যিটো অনলাইনত কেতিয়াও আপোনালোকে ফটো থকাটো আপোনালোকে নাপায় তো এইখিনি আছিল সৰু এটা আপডেট আপোনালোকে যদি ভাল পাইছে প্লিজ এতিয়া লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবসক্ৰাইব কৰি ৰাখিব থেংক ইউ থেংক ইউ ছ' মাছ